উঠিছো পাত্ৰ মাছলৈ জলপাইগুৰি ৰেল দুৰ্ঘটনাস্থলীত উপস্থিত হৈছে কেন্দ্ৰীয় ৰেল মন্ত্ৰী অশ্বিনী বৈশ্যৱ সমগ্ৰ ঘটনাৰ বুজ লয় কেন্দ্ৰীয় ৰেল মন্ত্ৰী গৰাকীয়ে দুৰ্ঘটনাস্থলীৰ ৰেলৰ ট্ৰেকৰো কৰিছে পৰীক্ষণ আৰু ঘটনা সন্দৰ্ভত প্ৰধানমন্ত্ৰীক অৱগত কৰিছে সমগ্ৰ তথ্য ঘটনাৰ উচ্চ পৰ্যায়ৰ তদন্ত ঘোষণা কৰিছে মন্ত্ৰীগৰাকীয়ে পুনৰবাৰ জনাইছো যে জলপাইগুৰি ৰেল দুৰ্ঘটনাস্থলীত উপস্থিত হৈছেগৈ কেন্দ্ৰীয় ৰেল মন্ত্ৰী অশ্বিনী বৈশ্যৱ আৰু সমগ্ৰ ঘটনাৰ বুজ লৈছে কেন্দ্ৰীয় ৰেল মন্ত্ৰীগৰাকীয়ে দুৰ্ঘটনাস্থলীৰ ৰেলৰ ট্ৰেকৰ ওপৰিছে পৰীক্ষণ ঘটনা সন্দৰ্ভত প্ৰধানমন্ত্ৰীকো অৱগত কৰিছে সমগ্ৰ তথ্য ঘটনাৰ উচ্চ পৰ্যায়ৰ তদন্ত ঘোষণা কৰা হৈছে বহুত হি ট্ৰেজিক এক্সিডেণ্ট হে ভেৰি আনফৰ্চুনেট ইভেণ্ট কল হমনে কমপ্লিট ৰেস্কিউ অপাৰেশ্যনছ কমপ্লিট কিয়ে और इसकी स्टैट्यूटरी इंक्वायरी भी चालू की है मैं खुद यहाँ पे साइट पे आया हूँ और जितनी हमारे दिवंगत पैसेंजर हैं उनकी आत्माओं को शांति मिले ऐसी मेरी प्रार्थना है और जो इंजर्ड पैसेंजर्स हैं वो जल्दी से जल्दी रिकवर हो ऐसी मेरी प्रार्थना है ऑनरेबल प्राइम मिनिस्टर साहब भी कंटिन्यूसली इस पूरे एक्सीडेंट को मॉनिटर कर रहे हैं मैं लगातार उनके संपर्क में हूँ और लगातार फील्ड के भी संपर्क में हूँ और मैं खुद यहाँ पे स्पॉट पे आया हूँ जिससे कि इसका रूट कॉज पता चले और रूट कॉज पता करके रूट कॉज को सॉल्व करना बहुत ज़रूरी होता है ताकि इस तरह की घटना कभी भी फिर से पुनरावृत्ति ना हो रिपीट ना हो আৰু ৰাজ্যজুৰি আজি ভোগালীৰ উৎসাহ পৰিলক্ষিত হৈছে জাতীয় জীৱনত সুকীয়া পৰিচয় বহন কৰা প্ৰাণৰো প্ৰাণৰ ভোগালীক হেঁপাহেৰে আদৰিছে অসমীয়াই পুৱাই মেজিৰ শেষ ল'লে অসমীয়াই অপায় অমংগল অশান্তি নাশৰ কামনাৰে শৰাই নৈবেদ্য আগবঢ়াই মেজি জ্বলাই ৰাজ্যবাসী ল'লে অগ্নিদেৱতাৰ আশীষ মেজি জ্বলোৱাৰ পিছতে জ্যেষ্ঠজনক সেৱা জনাই আশীষ ল'লে প্ৰতিগৰাকী কনিষ্ঠ হয় অতিথি অপ্যায়নত ভীষণ ব্যস্ততা জীয়ৰী আৰু বোৱাৰীসকলৰো থলুৱা সুস্বাদু পিঠা পনা জা জলপানেৰে অতিথিক অপ্যায়ন কৰিছে গৃহিণীসকলে আৰু এই ভোগালী বিহুতে সাতাম পুৰুষীয়া পৰম্পৰা সংস্কৃতি আৰু ঐক্যলৈ অসমীয়াৰ মাজলৈ আহে প্ৰাণৰ ভোগালী বিহুতে কৰোনা পৰিস্থিতিৰ মাজতে ৰাজ্যৰ সৰ্বত্ৰে দেখা গ'ল ভোগালীৰ পাৰাপাৰহীন উৎসাহ আৰু এই মুহূৰ্তত শিৱসাগৰে যাম প্ৰদীপ গগৈ আছে আমাৰ সৈতে প্ৰদীপ গগৈ আপোনাৰ কাষলৈ আহিছো আৰু ভোগালী উলক জনাইছো বৰ্তমান কি দেখুৱাব ক'ত উপস্থিত আছে হয় ৰশ্মিতা মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ কাঠপৰাত আৰু এই কাঠপৰাবাসীয়ে ইয়াত ৰাজহুৱাভাৱে ইয়াত মেজি জ্বলাইছে আজি যিহেতু ভোগালী বিহু আৰু এই মাঘ বিহুৰ দিনা আজি মই পোনপ্ৰথমে দৃশ্য দেখুৱাব বিচাৰিছোঁ ইয়াত ছানৰাইজ ক্লাব নামৰ এটা ক্লাব আছিলে আৰু সেই ক্লাবৰ ইয়াত সকলো ৰাইজ ইয়াত একত্ৰিত হৈ ইয়াত মেজি জ্বলাইছে মই কেমেৰা পাৰ্চনক দেখুৱাবলৈ আহ্বান জনাইছোঁ এই দৃশ্য এয়া হৈছে শিৱসাগৰৰ কাঠপৰাৰ দৃশ্য মই দেখিছোঁ ইয়াৰ ইতিমধ্যেই মেজি জ্বলাইছে ইয়াত হান ইয়াৰ যি ৰাইজ আছে সকলোৱে একত্ৰিত হৈ ইয়াত মেজি জ্বলাইছে এয়া হৈছে শিৱসাগৰৰ কাঠপৰাৰ দৃশ্য ইয়াত আজিৰ পৰা যি সমাজৰ দুখ সকলো যাতে দূৰ হয় সেই কামনাৰে আৰু যিহেতু কৃষিভিত্তিক এই উৎসৱ মাঘৰ বিহুৰ লগত কৃষিৰ সম্বন্ধ আছে আৰু এই কৃষিৰ এই মেজিৰ জুইত যেন সকলো পোক পৰুৱা খেতিৰ নষ্ট কৰিব পৰা সকলো পোক পৰুৱা নষ্ট যাতে ইয়াৰ আজিৰ পৰা নোহোৱা হয় পথাৰৰ পৰা আৰু সমাজত যি শান্তি সম্প্ৰীতিৰ কামনাৰে আজি এই মেজি জুই অগ্নি সংযোগ কৰা হৈছে অগ্নিদেৱতাক আজি পূজা কৰা হৈছে এয়া দেখিছে যে এয়া হৈছে কাঠপৰা দৃশ্য মই চাৰিওফালৰ পৰিৱেশ দেখুৱাবলৈ আহ্বান জনাইছোঁ কেমেৰা পাৰ্চনক যে ইয়াত দেখিছে সকলো ৰাইজ ওলাই আহিছে বিভিন্ন ঠাইৰ পৰা আহিছে আৰু ইয়াত হৈছে কাঠপৰাৰ দৃশ্য শিৱসাগৰ কাঠপৰা এক ঐতিহাসিক স্থান আৰু এই স্থানত আজি সমূহীয়াভাৱে মেজি জ্বলোৱা হৈছে দেখিছে ইয়াৰ বিভিন্ন ঠাইৰ পৰা আহিছে এয়া শিৱসাগৰ কাঠপৰাবাসীৰ একত্ৰিত হৈ ইয়াত আজি জ্বলাইছে মেজি ইয়াত ইতিমধ্যে এই পৰিৱেশ হৈছে শিৱসাগৰৰ কাঠপৰাৰ দৃশ্য এয়া অগ্নি সংযোগ কৰা হৈছে ইতিমধ্যেই মেজিত আৰু ইয়াত দুটা এটা হৈছে ইয়াত কাঠৰ আৰু এটা হৈছে ইয়াৰ যি কলপাতৰ মেজি দুটাকৈ আছে মেজি আৰু এই পোনপ্ৰথমে মই ইয়াৰ আৰু স্থানীয় কিছু লোক আছে তেওঁলোকৰ পৰাও ভাষ্য ল'বলৈ চেষ্টা কৰিম যিহেতু আজি মাঘ বিহু আৰু এই মাঘ বিহুত ইতিমধ্যে ইয়াত কাঠপৰাবাসীয়ে মেজি প্ৰজ্বলন কৰিছে আজি মাঘ বিহু আৰু ইতিমধ্যে আপোনালোকে একত্ৰিত হৈ মেজি প্ৰজ্বলন কৰিছে এই কি জনাব
সকলোকে ধন্যবাদ জানাইছো, মাঘ বিহুৰ লগো জানাইছো। আৰু আমাৰ বিগত আগৰ বছৰৰ নিচিনাকৈ এই বছৰ মাঘ বিহু উদযাপন হৈছে হেলাৰঙে ধুনীয়াকৈ কোভিড প্ৰটকল মানি লৈ, তাৰ মাজতে ইমানকে কৈছো। হয় হয়, আৰু ইয়াত এইদৰেই শিৱসাগৰৰ কাঠপুৰাত আজি মেজি জ্বলোৱা হৈছে, সকলো ৰাইজ একত্ৰিত হৈ মানে ইয়াত সেৱা লৈছে। মই সেৱা কৰাৰ এক দৃশ্য দেখুৱাবলৈ আহ্বান জনাইছোঁ কেমেৰা দিয়া হৈছে। তেওঁলোকে অগ্নিদেৱতাৰ আজি মেজিৰ সন্মুখত সেৱা লৈছে। ইয়াৰ স্থানীয় যিসকল ৰাইজ আছে, এয়া শিৱসাগৰ কাঠপুৰাৰ দৃশ্য। ইয়াত তেওঁলোকে সকলো ৰাইজ একত্ৰিত হৈ ইয়াত আজি সেৱা লৈছে মেজিৰ জুই। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ প্ৰদীপ গগৈ আপোনালৈ। আৰু এনেদৰে শিৱসাগৰৰ দৃশ্য প্ৰদীপ গগৈ দেখুৱালে, মেজি জ্বলাই এনেদৰে শিৱসাগৰটো সকলোৱে আনন্দ উদযাপনত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে।